নমস্কাৰ আজি আপোনালোকৰ বাবে আগবঢ়াই দিব বিচাৰিছো অসমৰ গৌৰৱৰ কঢ়িয়াই অনা কৃষ্টি সাহিত্য বঁটা সাবিত্ৰীবাই ফুলে জলপানী লখিমপুৰ জিলাৰ প্ৰিয়ংকা আবৃত্তি গতিকে পলম নকৰি প্ৰিয়ংকা চমুৱাই আবৃত্তি কৰা কবিতাটি শুনোৱা হওক। নমস্কাৰ মোৰ নাম প্ৰিয়ংকা চমুৱা। মোৰ ঘৰ লখিমপুৰ জিলাত। মই এটি কবিতা পাতিবলৈ ওলাইছোঁ। কবিতাটিৰ শিৰোনাম ভাল পাওঁ সুধিবা। কিয় ভাল পাওঁ সুধিবা। অনুভৱৰ হেঙুলনি হেঁপাহ সামৰি মোক মাথো ভাল পাবলৈ দিয়া। সময়টো সলনি হ'বই সলনি নহ'বা তুমি। জীৱনৰ তৰি ধৰি আগুৱাই যাম আমি। স্বপ্নাত ডাৰে সিঁচি হেঁপাহৰ গজালি। ভাল নাপাওঁ কোনোদিন নপলাব নিথৰ আবেলি খেদি। তোমাৰ লিখা পদাঘাত নিদিবা মন বননি ডুবুৰ হিজুপি। ধন্যবাদ।